কবি মণিকা তেৰণপীৰ ৰচিত কবিতা তোমাৰ কাৰাগাৰত বন্দী। মোৰ মোহত আজি তুমি বন্দী, মোৰ বাবে তুমি ইমান ব্যাকুল। অস্থিৰ তোমাৰ পদচালনা, মুগ্ধ হৈ পৰো মই। ভৰি উঠে ফৰকাল হৈ পৰে মোৰ অন্ধকাৰ দুখুদিশ। বুকুজুৰি ফুলি উঠে ৰং বিৰঙী বেলি ফুল। তোমাৰ বুকুৰ ডায়েৰীত যে লিখিবা মোৰ বৰ্ণিল ভৱিষ্যত, কেনেকৈ যে চহকী হৈ পৰিলো মই। তুমি বিচাৰিলা মোৰ আঙুলিকেইটা, দি দিলো। তুমি ক'লা মোৰ চকু দুটা লাগে, দি দিলো। তোমাৰ চকুৰে দেখিম মই মোৰ পুৰাতন পৃথিৱী। তুমি ক'লা মোৰ হৃদয়খনো লাগে, দি দিলো হাঁহি হাঁহি। তোমাৰ অমলিন হাঁহিত বুকুজুৰি ফুলি উঠে মোৰ সৰিয়হ এডৰা। তুমি বিচাৰিলা মোৰ কণ্ঠ, দি দিলো। তুমি বিচাৰিলা মোৰ চিন্তাৰ কেন্দ্ৰক, দি দিলো। এতিয়া দিনে নিশায়ে শয়নে সপোনে তোমাৰ আশ্বাসৰ প্ৰতিধ্বনি। তুমি মোৰ সত্তাৰ কেন্দ্ৰ, তুমিয়েই মোৰ পৰম পুৰুষ। শাশ্বত সূৰুজক সাক্ষী কৰি মানি ললো তোমাকেই মোৰ আৰাধ্য। সৰ্বস্ব দান কৰি মই হৈ উঠিছো চহকী। দুচকুত মোৰ টলমল সপোন। ভোকৰ তাৰণাত ছটফটাই নাঙঠ হৈ পৰি আছো মাটিৰ ওপৰত। পতংগবোৰে বেৰি ধৰিছে মোৰ জৰাজীৰ্ণ সৰ্বশৰীৰ। কুটি কুটি খাইছে মোৰ আত্মাৰ সুগন্ধি। হাতখনত আঙুলিবোৰ নাই, দুচকু শূন্য। যন্ত্ৰণাৰ অনুভৱ কৰিব পৰাকৈ হৃদয়খনো নাই। বন্দী মই তোমাৰ আন্ধাৰ কাৰাগাৰত। কান্দিবও নোৱাৰো, উশাহবোৰ চুটি হৈ আহিছে। একো ভাবিবও নোৱাৰো। মই যেন এতিয়া এটা মগজুহীন তেজ মাংসহীন মৃত কংকাল। লেলিহান জুয়ে মোক যেন ক্ৰমশ পুৰি আহিছে। তোমাৰ কায়াৰ ছায়াই আগুৰি ধৰিছে। তুমি অচিন বিভুৰ হৈ মোৰ চিতাৰ ওপৰেৰে গৈ আছা, গৈ আছা, গৈয়ে আছা।